আজি আপোনালোকলৈ লৈ আহিছোঁ আৰু এটা নতুন স্ক্ৰীন প্ৰিণ্টিঙৰ ভিডিঅ'। আৰু মই স্ক্ৰীন প্ৰিণ্টিঙৰ সামগ্ৰীসমূহ কেনেকৈ ডেলিভাৰী কৰোঁ আৰু অতি কম মূল্যত মই স্ক্ৰীন প্ৰিণ্টিঙৰ সামগ্ৰীসমূহ অসমৰ বিভিন্ন ঠাইলৈ ডেলিভাৰী কৰি আছোঁ আৰু কেনেকৈ পেকিং কৰোঁ, কেনেকৈ ডেলিভাৰী কৰোঁ তাৰ এটা সুন্দৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে চাই থাকক প্ৰাঞ্জল ৱক। এয়া আমি স্ক্ৰীনৰ নতুন নতুন ডিজাইন আৰু এই ডিজাইনখিনি সুন্দৰকৈ আমি বনাইছিলোঁ আৰু বনোৱা ডিজাইনখিনি আমি পেকিং কৰিবৰ কাৰণে আমি ৰ'দত দি থৈছোঁ আৰু ৰ'দত ধুনীয়াকৈ স্ক্ৰীনখিনি এইদৰে শুকাব লাগিব আৰু এইদৰে স্ক্ৰীনখিনি ধুনীয়াকৈ শুকোৱাৰ পিছত আমি এইখিনি পেকিং কৰিম। আপোনালোকে চাই থাকক স্ক্ৰীনৰ ডিজাইনবোৰ, এইখিনি ডিজাইন আৰু ডিজাইনখিনি আপোনালোকক দেখুৱাই আছোঁ আৰু এই ডিজাইনখিনি আমি এতিয়া পেকিং কৰিম আৰু আমি এখন এখনকৈ আমি স্ক্ৰীনবোৰ পেকিং কৰিছোঁ আৰু এখন এখনকৈ আমি পেকেটত সোমোৱাইছোঁ আৰু এইদৰে পেকেটত আমি সুন্দৰকৈ স্ক্ৰীনখিনি শুকোৱাৰ পিছত আৰু সোমোৱাৰ পিছত এই পেকেটবিলাক আমি অসমৰ বিভিন্ন জিলালৈ প্ৰেৰণ কৰিম। এয়া আছে মোৰ লখিমপুৰ, ধেমাজি, জোনাই, চিলাপথাৰৰ অৰ্ডাৰ আছিলে আমি আৰু ডিব্ৰুগড়ৰ অৰ্ডাৰ আছে। আমি ডিব্ৰুগড়, চিলাপথাৰ, জোনাই, ধেমাজি আৰু লখিমপুৰলৈ এই স্ক্ৰীনখিনি ASTC কুৰিয়াৰ যোগেদি পঠাম আৰু এই পেকিংখিনি আমি সুন্দৰকৈ কৰি আপোনালোকক দেখাই আছোঁ। আপোনালোকে চাই থাকক আৰু পিছত আমি লগত ইয়াৰ ৰঙো দিছোঁ। এইখিনি ৰঙো আমি কাৰ্টুনত পেকিং কৰিছোঁ। ধুনীয়াকৈ টেপ মাৰি পেকিং কৰোঁ। কাৰ্টুনটো পেকিং কৰিছোঁ, ধুনীয়াকৈ টেপ মাৰিছোঁ। এয়া পেকিং হৈ গৈছে। এতিয়া আমি এটা কাৰ্টুন আপোনালোকক পেকিং কৰি দেখাইছোঁ। এইদৰে আমি প্ৰায় দিনে 10-15টাকৈ কাৰ্টুন থাকে। আমি গোটেই কাৰ্টুনবোৰ এটা এটাকৈ পেকিং কৰি আপোনালোকক দেখুওৱা নাই। আপোনালোকক এটা কাৰ্টুন কেনেকৈ পেকিং কৰোঁ দেখাইছোঁ। এইবোৰ পেকিং কৰাৰ পিছত হৈ গ'ল। ইয়াত আমি লিখি ASTC কুৰিয়াত আমি কুৰিয়াৰ ছাৰ্ভিচত পঠাম। এইবোৰ কুৰিয়াৰ ছাৰ্ভিচৰ ৰিচিপ্ট, এইখিনি ৰিচিপ্ট আৰু ৰিচিপ্টখিনি আমি আপোনালোকক দি দিওঁ। এইদৰে আপোনালোকে অৰ্ডাৰ ল'ব পাৰিব আৰু অৰ্ডাৰ সামগ্ৰীসমূহ আপোনালোকলৈ পঠাম।